তার আগত খালি ইয়ার এটা কিবা চেকআপ এটা রাইজৰ আগত কৰিব লাগে সেইটো কৰি আমি ডান্সটো কৰি অনুষ্ঠান সামৰি দিম লৰা লৈ কেতা কথা কৈ থওঁ বহুত ধুমুহা পাৰ হৈছে মনৰ মানসিক মানসিক যোনটো চবৰে লাগে কাৰণ মহামাৰী কৈছে এই বোলে ক'ৰবাত ভূমিকম্প হয় এই বোলে বানপানী এই ফালে অস্থিৰতা আছে তাৰ মাজত আমি যিমান পাৰ মই নিজেও গোটা বছৰ কৰোণাই বহুৱাই দিলে যে দেহা এইটো জঠৰ হৈ গলো আপোনাৰ হাবিত তেল ভৰাব লাগিব মই তোৰে মাতা